পালো যে মনত এটা কুটকুটাই থকা ভাবনা সঁচাকৈ খুবেই ভাল লাগিছে আপোনালোকক এনেকৈ পাম বুলি মই একদম ভবা নাছিলোঁ আৰু সঁচাকৈ বহুত বহুত ধন্যবাদ ধন্যবাদ দিছোঁ আপোনালোকক আপোনালোকে ইমান অধি আগ্ৰহে আমাৰ এই অনুষ্ঠান চাবলৈ যে ৰৈ আছে একেলগে নাছিল কিন্তু যিহেতু এতিয়া কাৰণ গোটেই বছৰটো আমি গোটেই দুখতে গ'ল আমাৰ কাৰো আনন্দত যোৱা নাই কিন্তু আজি লাষ্ট ডে হয় আৰু ইয়াত শেষৰ দিনা আপোনালোকে সকলোৱে নাচিব লাগিব মোৰ লগত নাচিব আছে মনিটৰ